এতিয়াৰ পৰা 17 বছৰ পাৰ হোৱা ভাৰতৰ প্ৰতিগৰাকী নাগৰিকে নিজৰ ভোটাধিকাৰৰ বাবে জনাব পাৰিব আবেদন। নিৰ্বাচনী নীতি 2023 অনুসৰি এই সিদ্ধান্ত হাতত লোৱা হৈছে। শনিবাৰে লখিমপুৰ জিলা উপায়ুক্ত সুমিত চতোৱানে জিলা উপায়ুক্তৰ সভাকক্ষত অনুষ্ঠিত এক সংবাদমেলযোগে সদৰি কৰে এই তথ্য। একেদৰে ভোটগ্ৰহণ কেন্দ্ৰসমূহৰ ক্ষেত্ৰতো হাতত লোৱা হৈছে নতুন ব্যৱস্থা। নতুন নিৰ্বাচনী নীতি 2023 অনুসৰি যিসমূহ ভোটগ্ৰহণ কেন্দ্ৰত 1500 অথবা 1500ৰ অত্যাধিক পৰিমাণৰ ভোটাৰ আছে সেই ভোটগ্ৰহণ কেন্দ্ৰসমূহক সৰু সৰু অন্য ভোটকেন্দ্ৰলৈ বিভাজিত কৰা হ'ব। জিলা উপায়ুক্ত সুমিত চতোৱানে এই সকলোবোৰ তথ্য সদৰি কৰি সংবাদমেলযোগে আৰু লগতে কয় যে নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত পৰ্যায়ক্ৰমে কৰা হ'ব এইখিনি ব্যৱস্থা। আৰু লগতে তেওঁ সদৰি কৰে যে লখিমপুৰ নিৰ্বাচনী জিলাত মাত্ৰ তেনে ভোটগ্ৰহণ কেন্দ্ৰ আছে 3টা।